এক জীবনমুখী যাত্রাৰ এগৰাকী সাধাৰণ যুৱতী যাৰ নাছিল কোনো গডফাদাৰ নাছিল কোনো বেকগ্ৰাউণ্ড নাম জনপ্ৰিয় অভিনেত্ৰী প্ৰিয়ংকা চোপ্ৰা ঠিকেই শুনিছে এগৰাকী অভিনেত্ৰী আপোনাৰ মোৰ চিৰপৰিচিত এগৰাকী জনপ্ৰিয় অভিনেত্ৰী যাৰ নাম কেৱল বলিউডতেই নহয় হলিউডতো বেছ চৰ্চাত এই অভিনেত্ৰীগৰাকী কিন্তু কিয় বেছ চৰ্চাত আছে এই অভিনেত্ৰীগৰাকী আমাৰ সাংবাদিক অঞ্জুমান ভৰদাসে জনাব সবিশেষ তথ্য হয় নিশ্চয়কৈ আজিৰ দিনত বিশ্বৰ সবাতোকৈ চৰ্চাত থকা চেলিব্ৰিটিসমূহৰ ভিতৰত হ'ল অন্যতম প্ৰিয়ংকা চোপ্ৰা আজিৰ দিনটোত আটাইতকৈ চৰ্চাত থকা চেলিব্ৰিটিসমূহৰ ভিতৰত প্ৰিয়ংকা চোপ্ৰাৰ নাম থকাৰ অন্যতম মূল কাৰণ হৈছে পোনপ্ৰথমবাৰৰ কাৰণে হলিউডত নিজৰ নাম অন্তৰ্ভুক্ত কৰোৱা এইগৰাকী অভিনেত্ৰী প্ৰিয়ংকা চোপ্ৰাই প্ৰাক্তন WWE-ৰ ছুপাৰষ্টাৰ জন চিনাৰ লগত স্বাক্ষৰিত কৰিছে এখন আমাজন প্ৰাইমৰ দ্বাৰা হ'বলগীয়া ৱেব ছিৰিজ এই ৱেব ছিৰিজখনৰ নাম হৈছে হেডছ অফ ষ্টেট এইখন প্ৰযোজনা আৰু পৰিচালনাৰ দায়িত্ব পাইছে বিখ্যাত চলচ্চিত্ৰ পৰিচালক এলিয়া নাছেলবাৰ্গে আমি যদি উল্লেখ কৰোঁ বৰ্তমান সময়ত ভাৰতবৰ্ষত নিজৰ স্বামী নিক জোনাছ আৰু নিজৰ সন্তান মালতীৰ সৈতে ভাৰতবৰ্ষত উপস্থিত থকা এইগৰাকী অভিনেত্ৰী প্ৰিয়ংকা চোপ্ৰাই এমেজন প্ৰাইমৰ এখন ছাছপেন্স থ্ৰিলাৰ চিটাডেলৰ প্ৰচাৰত বৰ্তমান সময়ত নামি পৰিছে আমি যদি তেখেতৰ নিজৰ জীৱনৰ পৰিক্ৰমাৰ বিষয়ে কওঁ এইগৰাকী প্ৰিয়ংকা চোপ্ৰাই 2000 চনত মিছ ইণ্ডিয়াৰ পৰা নিজৰ যাত্ৰা আৰম্ভ কৰি এতিয়ালৈকে 2টাকৈ ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় পুৰস্কাৰ 5টাকৈ ফিল্মফেয়াৰ আৰু 2016 চনত ভাৰতবৰ্ষৰ অসামৰিক সন্মান পদ্মশ্ৰীও লাভ কৰিছে এইগৰাকী প্ৰিয়ংকা চোপ্ৰা বৰ্তমান সময়ত বলিউডৰ লভ এগেইন নামৰ ছেম হিউগানৰ দ্বাৰা পৰিচালিত এখন চলচ্চিত্ৰত চুক্তিবদ্ধ হৈ আছে শেহতীয়াকৈ ভাৰতবৰ্ষত বিখ্যাত চলচ্চিত্ৰ পৰিচালক ফাৰহান আখতাৰৰ চলচ্চিত্ৰ জিনে দো জাৰাত তেখেতে অভিনয় কৰা আমি পৰিলক্ষিত হ'ব তেখেতে এইখন ছবিত নিজৰ ৰূপালী পৰ্দাত কেটৰিনা কাইফ আৰু আলিয়া ভাটৰ লগত নিজৰ চলচ্চিত্ৰত আত্মপ্ৰকাশ কৰিব উল্লেখযোগ্য যে প্ৰিয়ংকা চোপ্ৰাই এমেজন প্ৰাইমৰ চোৰাংচোৱা থ্ৰিলাৰ ৱেব ছিৰিজ চিটাডেলৰ জৰিয়তে OTT প্লেটফৰ্মত নিজৰ অভিষেক ঘটাব বৰ্তমান অভিনেত্ৰীগৰাকীয়ে এই ধাৰাবাহিকখনৰ প্ৰচাৰত ব্যস্ত হৈ থকাৰ পূৰ্বেই নতুনকৈ এমেজন ষ্টুডিঅ'ৰ সৈতে আন এক চুক্তিত স্বাক্ষৰিত কৰিছে ইতিমধ্যে WWE-ৰ ছুপাৰষ্টাৰ জন চিনাই প্ৰিয়ংকা চোপ্ৰা আৰু ইদ্ৰিছ এলবাৰৰ সৈতে স্বাক্ষৰিত হোৱা এই ছবিখনক লৈ টুইটাৰত নিজৰ মনৰ কথাসমূহ শ্বেয়াৰ কৰিছে তেখেতে লিখিছে যে এনে এটা সপোনৰ টীম গঠন কৰি দিয়াৰ বাবে এমেজন ষ্টুডিঅ'ক ধন্যবাদ ইদ্ৰিছ এলবাৰৰ সৈতে হেডছ অফ ষ্টেটত কাম কৰিবলৈ পাই মই উৎসাহিত কৰিছোঁ আৰু বিশ্ববিখ্যাত অভিনেত্ৰী প্ৰিয়ংকা চোপ্ৰাক আদৰণি জনাইছোঁ একে সময়তে প্ৰিয়ংকা চোপ্ৰাই জন চিনাৰ এই টুইটৰ উত্তৰ দি লিখিছে যে ধন্যবাদ জন মোক আদৰণি জনোৱাৰ বাবে মই শ্বুটিঙৰ বাবে অধীৰ আগ্ৰহেৰে বাট চাইছোঁ উল্লেখযোগ্য যে মে মাহত মুক্তি পাবলগীয়া এইখন চলচ্চিত্ৰৰ পৰিচালনা কৰিব ইলিয়া নাইচুলাৰে ছবিখনৰ চিত্ৰনাট্যৰ কাম কৰিছে জোছ এপেলবাম আৰু আনৰে নেমেকে বৰ্তমানলৈকে এই ছবিখনৰ কাহিনীভাগ পৰিচালক আৰু প্ৰযোজকে গোপনে কৰি থৈছে যদি আমি এই কথা উল্লেখ কৰোঁ যে শেহতীয়াকৈ চলিত বৰ্ষৰ মে মাহত মুক্তি পাবলগীয়া প্ৰিয়ংকাৰ এণ্টনি মেকীৰ সৈতে এখন এণ্ডিং থিংছ নামৰ নতুন ছবি আহি আছে ইয়াকে লৈ বৰ্তমান সময়ত প্ৰিয়ংকা চোপ্ৰাৰ অনুৰাগীসকলৰ মাজত দেখিবলৈ পোৱা গৈছে উৎসাহ আৰু নতুন উদ্দীপনা হয় আমাৰ সাংবাদিক অঞ্জুমানে আমাক জনালে প্ৰিয়ংকা চোপ্ৰাৰ আহিবলগীয়া হেডছ অফ ষ্টেট চিনেমাখনৰ সবিশেষ তথ্য জন চিনা আৰু ইদ্ৰিছ আলবাৰৰ সৈতে অভিনেত্ৰীগৰাকীয়ে নিজৰ আগন্তুক ছবিখনৰ কথা ঘোষণা কৰাৰ লগে লগে পশ্চিমৰ ছবিৰ তালিকাখন এতিয়া আকৰ্ষণীয় হৈ পৰিছে এতিয়া মাথো অপেক্ষাত প্ৰিয়ংকা চোপ্ৰাৰ অনুৰাগীসকল ধন্যবাদ চাই থাকিব প্ৰাগ নিউজ ডিষ্ট্ৰিক্ট